নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 25 নৱেম্বৰ। আজিৰ দিনটোৰ প্ৰথমটো খবৰ হৈছে নৱবৰ্ষৰ পৰাই ৰাজ্যৰ লাখ লাখ লোকে লাভ কৰিব কেইবাটাও সুবিধা। হিতাধিকাৰী আঁচনিক লৈ ভাল খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 1 জানুৱাৰীৰ পৰা মাত্ৰ 100 টকাতেই লাভ কৰিব দাইল, চেনি আৰু নিমখ। লগতে গেছ সিলিন্ডাৰ কিনিলেই পাব অতিৰিক্ত 250 টকাৰ ৰাজ্য সাহায্য। জানুৱাৰী মাহৰ পৰাই বাবু আঁচনিও আনিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। অৰুণোদয়, উদ্যমিতা, নিযুত মইনা আঁচনিক লৈও ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰীৰ। আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে তিনিচুকীয়াৰ মাকুমত ভয়ংকৰ দুৰ্ঘটনা। এম্বুলেন্স আৰু 900 বাছৰ মুখামুখি সংঘৰ্ষ। হঠাতে নিহত 3জনকৈ লোক, পুৰুষ মহিলা সহ 16 জন আহত। আহতসকলৰ 5 জনৰ অৱস্থা অতি গুৰুতৰ। তিনিচুকীয়াৰ মাকুমত ভয়ংকৰ দুৰ্ঘটনা। আজিৰ দিনটোৰ আন এটা খবৰ হৈছে আজিৰে পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন। 5 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ব সদনৰ কাম কাজ। 27 সংখ্যাৰ গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন হ'ব বিধানসভাত। দাখিল হ'ব নেলি হত্যাকাণ্ডৰ বাবে গঠিত তিৱাৰী আয়োগ, মেহতা আয়োগৰ প্ৰতিবেদন। জনজাতিকৰণ, জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তক লৈ বিৰোধীয়ে উত্থাল কৰিব সদন। তিৱাৰী আয়োগৰ প্ৰতিবেদনক লৈও সদনত হুলস্থুল হোৱাৰ সম্ভাৱনা। বহু বিবাহ নিষিদ্ধকৰণ, লাভ জেহাদ প্ৰতিৰোধী বিৰো হ'ব উত্থাপিত। আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে বিধানসভাৰ বাহিৰত অকলে অখিল গগৈৰ প্ৰতিবাদ। জুবিন গাৰ্গৰ ন্যায় বিচাৰি প্ৰতিবাদ অখিল গগৈৰ। মুখ্যমন্ত্ৰীৰ ফটো লৈ জুবিনৰ ন্যায় বিচাৰিলে অখিল গগৈয়ে। জয় জুবিন দা ধ্বনিৰে উত্থাল কৰিলে বিধানসভাৰ চৌহদ। বিধানসভাৰ বাহিৰত অকলে অখিল গগৈৰ প্ৰতিবাদ। আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে এটা ডাঙৰ খবৰ। 14 ডিচেম্বৰত অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 10,000 কোটিৰে নিৰ্মাণ কৰা নামৰূপৰ নতুন সাৰ কাৰখানাৰ শিলান্যাস কৰিব প্ৰধানমন্ত্ৰীয়ে। দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে কামপুৰৰ তেতেলীখৰা পথাৰত প্ৰকাণ্ড হাতীৰ জাকে নিদ্ৰা হৰিছে কৃষকৰ। দেওবাৰৰ নিশাৰ ভাগত অঞ্চলটোত প্ৰৱেশ কৰিছিল এটা হাতীৰ জাকে। পথাৰৰ পকাধান খাই তহিলং কৰিছে বন্য হস্তীৰ জাকটোৱে। শংকিত হৈ পৰিছে কৃষকসকল। কেঁচাতেই পথাৰৰ পকাধান কাটিবলৈ বাধ্য হৈছে কৃষকসকল। জুই জ্বলাই, ফুটকা ফটাই হাতী খেদিবলৈ চেষ্টা বন বিভাগৰ লোকৰ লগতে স্থানীয় ৰাইজৰ। আজিৰ দিনটোৰ আন এটা খবৰ হৈছে এটা ডাঙৰ খবৰ। নগাঁৱৰ বৰমপুৰত ভয়ংকৰ দুৰ্ঘটনা। তীব্ৰবেগী মটৰ চাইকেলে জিৰণি চৰাত খুন্দা মৰাৰ ফলতেই সংঘটিত হয় পথ দুৰ্ঘটনাটো। AS02 A8281 নম্বৰৰ এখন মটৰ চাইকেলত আহিছিল এজন আৰোহী। গুৰুতৰভাৱে আহত জলাহ গাঁৱৰ লীলাধৰ শইকীয়াক নগাঁও মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয়। ঘটনাস্থলীত উপস্থিত নগাঁৱৰ যান বাহন আৰক্ষী। আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে অন কেমেৰা সংঘটিত এক ভয়ংকৰ দুৰ্ঘটনা। বাগৰি পৰিল এখন জেচিপি। হাজোৰ বাগটাত নিৰ্মীয়মান অৱস্থাত থকা কেন্দ্ৰীয় কাৰাগাৰত অঘটন সংঘটিত। আমি এই মুহূৰ্তত দেখুৱাই আছো যে এইখন আছিল জেচিপি। ঘটনাৰ বিৱৰণী মতে জেচিবিত উঠি বিদ্যুতৰ তাঁৰ সংযোগ কৰিবলৈ গৈ অন কেমেৰা এজন শ্ৰমিকৰ সৈতে অঘটন সংঘটিত হয়। ইপিনে ঠিকাদাৰ কৰ্তৃপক্ষৰ চৰম গাফিলতিৰ বাবে এনে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰা পৰিলক্ষিত হৈছে। আমি পুনৰবাৰ দেখুৱাই আছো এইখন আছিল জেচিবি। উল্লেখ্য যে দুৰ্ঘটনাত কোনো শ্ৰমিক আঘাতপ্ৰাপ্ত হোৱা নাই যদিও কথা মাপি প্ৰাণ ৰক্ষা পৰে 3 শ্ৰমিকৰ। গণপতি এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানটোৱে চলাই আছিল বিদ্যুতৰ তাঁৰ সংযোগৰ নিৰ্মাণ কাৰ্য। এনে ঘটনাৰ পিছত উত্থাপন হৈছে বহু প্ৰশ্ন। আমি এইখন জেচিবি দেখুৱাই ল'বলৈ লৈছো আপোনালোকক। আনফালে এই গণপতি এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানটোত কৰ্মৰত শ্ৰমিকৰ
প্ৰতি চৰম দায়িত্বহীনতাৰ প্ৰসংগ উত্থাপন হৈছে। কাৰ গাফিলতিৰ বাবে এনেধৰণ ঘটনা সংঘটিত হৈছে তাক লৈ আহি পৰিছে প্ৰশ্ন।